কি যে বিচাৰিছিলে সিহঁতৰ ভগৱান জানে। কালি একো খবৰ পোৱা নাই, চাইনা তাত খবৰ পাইছিলো। আছে আছে, মই নিজে জানো, মই ৰাতি তেওঁলোকে এটামানত ওলাই আহিছে, আজিকালি ৰাতি অলপ দেৰিকৈ ওলাই আহিছে, এটামানত ওলাই আহিছে, পৰহি নিশা কাম সেইটো যে এনেকৈ এনেকৈ আমাৰ মোৰ হেৰি ষ্টাফে ক'লে যে এনেকৈ বেংকত কিবা এটা ডকাইতি হৈছে চোৰ হৈছে জানো বোলে তেওঁলোকে বেংকৰ পৰা জনাইছে। তেতিয়া লগে লগে আহি দেখা পালোঁ দৰ্জা চাটাৰ এইবিলাক ভঙা। তাৰপিছত আহি তেওঁলোকৰ ষ্টাফৰ লগত সোমালোঁ, মই প্ৰৱেশ কৰি গম পালোঁ যে এনেকৈ এনেকৈ অলপমান ট্ৰাই কৰিছিলে টকা পইচা নিবৰ কাৰণে, কিন্তু একো কৰিছিলে। ভল কৰি পুৰণা ভল এটা আছিলে, সেইটো এই ওপৰখিনি খুলিবলৈ চেষ্টা কৰিলে সেইটো নোৱাৰিলে। আৰু এতিয়া ইণ্টাৰনেট ছিষ্টেমটো অলপ এইটো অলপ নষ্ট, চি চি কেমেৰা এটা এই ভাঙিছে এই চাটাৰ লগত থকা। আৰু মেনেজাৰ ৰুমত দুটা আলমি আছিলে, আইন আলমি, সেই দুটা লক খুলি অপেন। চোৰৰ টাৰ্গেটটো এইটো হ'ল তেওঁলোকৰ ধন লুটুৱাই আছিলে টাৰ্গেট, কিন্তু এক্সপাৰ্ট চোৰ নহয় তেওঁলোকে, যিহেতু নেকি তেওঁলোকৰ দুডাল এই হেৰি আমি পোৱা গৈছে সঁজুলি, এইটো চাবুল, সৰু চুটি চাবুলটো আপোনালোকে দেখা পাইছে চাবুল। আৰু ইতিমধ্যে এই সম্পৰ্কত আমি চি আই ডি টীমক আমি ডগ আৰু ফিংগাৰপ্ৰিণ্টৰ টীম মাতিছোঁ, তেওঁলোক আহি আছে। ৰাতি একদম পেট্ৰলিঙে কভাৰ কৰে, এইটো বেংকত এইটো ৰাতি দিনত থাকে, কিন্তু ৰাতিটো বেংকত আমাৰ ডিউটি নাথাকেতো। সৰহ কমে আমাৰ কিন্তু কালি আছে আঢ়ৈটা বেংকত নাথাকে। ये ब्रांच में सुबह जब आया 8:40 को तो मेरा देखा कि मैं नीचे ताला खोला है, तो मुझे शक हुआ तो मैं बाहर गया, बाहर से देखा कि ये शटर भी खुला है, तो इमीडिएटली आई वेंट टू द पुलिस स्टेशन एंड इन्फॉर्म द पुलिस। आई डिडंट एंटर द ब्रांच, एज सून एज द पुलिस केम आई एंटर द ब्रांच अलॉन्ग विद द पुलिस पर्सन। आई हैव ऑलरेडी लॉज्ड अ कंप्लेंट विद द लोकल पुलिस स्टेशन एंड आई होप द पुलिस विल टेक प्रॉम्प्ट एक्शन ऑन दिस in this regard, because bank is a social institute, pura North Guwahati ka pura acha hota hai. I could not open my branch today because of this incident. Ehi tak bolna hai abhi tak, it is under investigation, I cannot reveal anything more. Moi yate kaam karu, moi yar head cashier hoy. Ami jetia ratipua ahilu, ahar pisot amar jun sub staff ase teoloke kole je uporot na jabo, dokaiti hoise, to ami tolot rokhi asilu, ক'লে যে ছাৰ গৈছে পুলিচ ষ্টেচনত খবৰ দিবলৈ। তো পুলিচ যেতিয়া আহিছে, আহি পেলাই আমি ওপৰত চাওঁ, ফাৰ্ষ্টত যে আমাৰ শ্বাটাৰটো পূৰা ভাঙি গৈছে, একদম পূৰা ভাঙি তলত মানে আধাখিনি সৰিয়ে গৈছে। তাৰপিছত চালোঁ আমাৰ চি চি টিভি কেমেৰাটো বাহিৰৰটো, সেইটো ভাঙি দিছে। ভাঙিলে তাৰপিছত আমি ভিতৰত সোমাই আহিলোঁ, আহি চব ইয়াতে চব আপোনাৰ উইথড্ৰল ফৰ্ম, ডিপজিট, পাছবুক চব তলত এনেকুৱাকৈ পেলোৱা আছিলে। তাৰপিছত আমি চালোঁ যে বাহিৰত আমাৰ এটা ভল্ট আছে, এই ভল্টত আমাৰ পইচা নাথাকে, কিন্তু আমাৰ কিছুমান ৰেজিষ্টাৰ্ড, তাৰপিছত আপোনাৰ আৰ আই পি, ড্ৰাফ্ট এইবোৰ থাকে। সেইটো আৰ আই পি আৰু ড্ৰাফ্টটো বহুত ইম্পৰ্টেণ্ট ডকুমেণ্ট হয়, তো সেইটো খুলিবলৈ চেষ্টা কৰিছে কিন্তু নোৱাৰিলে। তাৰপিছত আমি চালোঁ সিহঁতে এটেম্প কৰিছে, দুটা ইনষ্ট্ৰুমেণ্ট আনিছে, সেইটোৰ নামটো মই ক'ব নোৱাৰোঁ কি হয়, এই দুটা ইনষ্ট্ৰুমেণ্ট দি ট্ৰাই কৰিছে। তাৰপিছত আমাৰ বাইদেউৰ ড্ৰয়াৰ আছিলে, ড্ৰয়াৰটো খুলি দিছে।